মুঠতে মুঠতে তেওঁক ভাল পাওঁ যেতিয়া ভাল পাওঁয়েই। ভাগ্যই যে এদিন লক্ষ্মীক বৰ বেয়া বেয়াকৈ ক'লে, তাৰপিছত ঘৰত আহি কি হ'ল চাওঁ হওকচোন। আজি বাছি হলো দে আর কি বাকি, সোনকালে কর। 6 and a half hours later আৰু বাবা, আজিকালি ছোৱালীবিলাক তো তুমি জানাই মেকআপ চেকআপতে বহুত পইচা যায়, কিন্তু মোৰ ছোৱালী কোনো দিন মেকআপ নকৰে, গতিকে তোমাৰ চিন্তাই নাই। আৰু মোৰ ছোৱালী এনেও ধুনীয়া, তুমি তো জানাই তোমাৰ পইচাও বাচি যাব। হলে আৰু বুঢ়ীটোৰ বেমাৰ, এনি টাইম বাহানা। বেমাৰ হৈছে মাটি 20,000 টকা, 40,000 টকা। মা, মোৰ লগততো ইমান পইচাই নাই। আৰু শুন, বেমাৰ হৈছে নহয় চৰকাৰী হস্পিটেলত দেখাব দিবি। চৰকাৰী চৰকাৰী হস্পিটেলতে দেখাই ল। আৰু শুনা, তোমাৰ মাক এনেকুৱা সেৱা সেৱা কৰিব মোৰ বিটিয়ে, মানে তুমি কোনো টেনশ্যনেই ল'ব নালাগে। এনেওতো দুদিন পিছত মৰিয়ে যাব, কি ভাবছো দেখাও নে কি কৰিব। ৰাখিলে ফোনটো, মোৰ মা ফোন কৰা নাছিলে, তোৰ মা ফোন কৰিছিলে। তোমাৰ সকলো আশা ইচ্ছা যিমান সপোন আছে সকলোবোৰ পূৰা কৰা। তুমি মোৰ নহলে কাকোৱেই নালাগে, কি মেডিচিন ঘৰৰ কাম বন কোনে কৰিব, ভাত চাত কোনে ৰান্ধিব, এই সুস্থ হোৱাই নাই কেনেকৈ ভাত ৰান্ধিব। তোৰ ঘৰত তো দাদা আছে না, বৌ আছে না, পিছে তই কিয় যাব লাগে, তোৰ এইগিলা চব বাহানা, এই ধান কাটিব যোৱাৰ বাহানা, আলচি আমি কেইদিন থাকিবি।
ডাইরেক্ট রুমত চুপচাপে যাই কিনে বহি থাক যা যা সময় যা দিয়ে থাকি অলসিয়নি চালা রান চাই অলসিয়নি খালি দেখছা মোর তিরিক দেখছা সেইকাৰণে বিয়া কৰা টাইমত ভাবি চিন্তি বিয়া কৰাবি নিজৰ মাৰ বেমাৰ হ'লে মাত্ৰ চিনি পায় মোৰ মাৰ বেমাৰ হ'লে নাই সেইকাৰণে সাৱধান দে ল'ৰাবিলাক মোৰ দৰে অৱস্থা হ'ব বহুত গা বেয়া বোলে আৰু এইফালে বমিও কৰিছে চাৰিবাৰ শুননা শুননা বল ভাল এটা হস্পিটেলত এডমিট কৰা বল না নোৱাৰো কিয় নিবচোন শুননা 40,000 দিব পাৰিবি নাই মোৰ পইচা পইচাই নাই মই কি খালি গভমেণ্ট হস্পিটেল কেইটাতো ভালকে নাচাই ন সিহঁতে ভালকে লেতেৰাকে ৰাখে বহুত পইচা নাই যে মোৰ তই আছে তোৰ লগত এনেই নেকি কৰ নেকি কৰা ধুনু এতিয়া গম পাইছা নিজৰ মাৰ বেমাৰ হোৱাৰ কাৰণে মোৰ মাক কি কৈ আছিলি বেবি শুন না শুন না তই যি কোৱা মই তাকেই শুনি বব খালি কি ক'ত যাবি তই ক'ত যাবি মজা পাতি কৰিম লগৰ কেইটাক পাতি ক'ত যাবি তই মা বেমাৰ না চিৰিয়াছটো যাবতো লাগিব দে হ'ব দে দিম দে পইচা ইমান কান্দিব নালাগে দে দিম মই কিমান টাকা লাগে 40,000 পঠাবৰ কাৰণে 40,000-80,000 দিম মই কিন্তু শুনা এতিয়া মাৰ যেনেকা হৈছে কাৰণে তই গম পাইছা মোৰ মাক কিন্তু আজিৰ পৰা এনেকা নকৰিবি প্ৰমিচ কৰ মই নকৰোঁ প্ৰমিচ আজিৰ পৰা এনেকৈ নকৰোঁ দে হ'ব দে তাৰমানে ঘৰত যাবি কালি যাম কিমান দিন থাকিবি ইমান কৈ আছা যদি নেযাও নেকি নাই ধুনু মই তোক কিবাকে এডজাষ্ট কৰিম মাৰ বেমাৰ হৈ আছো ন তুমি নগ'লে বেয়া লাগিব মাৰ ভালকে থাকিব ন লাভ ইউ টেক কেয়াৰ বেবি আৰু মেডিচিন কিটা ভালকে খাবি ছোৱালী বটোৱা ৰেকৰ্ড নাই পিছে তুমি যদি পটি যোৱা মোৰ কোনো আপত্তি নাই মাল খাবি 1,000 টকা ল তই আৰু মাল লৈ আহিবি যা যা আৰু কোন ছোৱালীকেইটাৰ কাৰণে ফটকা আনিবি সিহঁতে মাল নাখায় আমাৰ কাৰণে উইস্কি আনিবি আৰু চিগাৰেট দুই পেকেট আনিবি নাপাহৰিবি কিন্তু যা ফটা ফটা মোমেন্টস লেটাৰ কেতিয়া লগ দিয়া অকল খুলছো কিন্তু
তোমালৈ কেতিয়া আহিলা হে বেবি তুমি তো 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 যাওয়া কানে হত মই ফোন কৰিছিল এ মোৰ অকল হুৰিয়া লাগি থাকিছে গুটা গিতা এনে কি কিয় থিয় হৈ আছ নাই এনে যা তুমি কি লাগে লৈ যা ও ৰ কৈছ ও গ্লো ভাই তুই যে গুছিলি সৰি গৰ কানে ফুটকান বা ফুটকা তো পালো কুছকিতে হে না পালো আরে এই দুইজন ছোৱালীতে ক'ত আমি যে বিয়াৰ আনিছিলো না বিয়াৰ আৰু ছোৱালীখিনি ক'ত লৈ গৈছ ৰান Bye.